অগ্নিনাশ মন্দিৰৰ নতুন চমৎকাৰ এয়া দেখিছেনে এইগৰাকী ভক্তৰ যেতিয়া তেখেতে সন্তান প্ৰাপ্তি হোৱা নাছিলে তাৰ বহু বছৰৰ পিছত সন্তান প্ৰাপ্তি হয় হোৱাৰ পিছতেই তেখেতে অগ্নিনাথ মন্দিৰত আহিম বুলি অহা নাছিলে তেনেকেই তেখেতক বাবাই জোতা দিছিলে বুলি শিখামণি বাইদেৱে জনায় আৰু সবিশেষ তেওঁৰ মুখেৰে শুনকচোন অবিনাশ বাবাৰ চৰণত প্ৰতা খং উঠি সেৱা জনাম আমি সকলোৱে আৰু সেইখিনি ভুল আপোনালোকে কোনেও নকৰিব কাৰণে মোৰো জনাইছো যদি আপোনালোকে বাবাক সন্তান প্ৰাপ্তি বিচাৰিছে বাবাই আপোনালোকক কনচেপ্ট কৰাইছে কনচেপ্ট হোৱাৰ লগে লগে মই কো মানে মই কো এক কথা আপনার সন্তান আপনার ইমান বছর আপনার হওয়া নাই ছ বছর সাত বছর বারো পনের বছর হওয়া নাই আপনার বাবার সরি সেবা জনালে আপনার কনসেপ্ট হল কিন্তু হওয়ার পিছত মানে দেখি মানে দেখা গেছ আপনাদের প্রথমে মাক নজনা কব না পায় জন্মদাত্রীর মাক উ প্রথমে বাবাকে একটা মেসেজ দিয়ে